আৰু প্ৰাইমাৰী স্কুলত যেতিয়া শিক্ষক নাথাকিব এজন ঠেলাৱালা ৰিক্সাৱালা গাৰ্জিয়ানো শিক্ষক নথকা স্কুলত ল'ৰা ছোৱালীক নিদিয়ে তেখেতসকলে পেটত গামোচা বান্ধি হ'লেও এই 500,000 টকা দি এই প্ৰাইভেট স্কুলত পঠায় কষ্ট হয় সেইজন ব্যক্তি কিন্তু তেখেতে বুজি পায় যে বিধায়কসকল মন্ত্ৰীসকল ডাঙৰ ডাঙৰ কথা কোৱা সেই নেতাসকল যিসকলে ৰাজ্যপাল মহোদয়ৰ ভাষণত শিক্ষাৰ ওপৰত বিশেষভাৱে হায়াৰ এডুকেশ্যনত অসমীয়া বহুত কৰিছে এই কথাখিনি উল্লেখ কৰিছে কিন্তু আমি যদি লক্ষ্য কৰোঁ আমাৰ যিটো ফাউণ্ডেশ্যন যদি ঠিক নহয় ওপৰত কেতিয়াও ঠিক নহয় যাৰ কাৰণে আমি যিমান দাবী নকৰোঁ কিয় যে হায়াৰ এডুকেশ্যন যিটো ডাটা ওলাই আহিছে হায়াৰ এডুকেশ্যনত ভাৰতবৰ্ষৰ ভিতৰত আমি বহুত বেয়া পজিশ্যনত আছোঁ কিয়নো আমাৰ ফাউণ্ডেশ্যন ঠিক নহয় প্ৰাইমাৰী স্কুলত 5টা ক্লাছ থাকে ক্লাছ 1 2 3 4 5 আৰু ক্লাছ 1ৰো দুটা ভাগ থাকে প্ৰি 1ৰ আগতো এটা ক্লাছ সাধাৰণতে থাকে 6টা ক্লাছ বা 5টাও যদি আমি লওঁ কিন্তু আমাৰ যিটো ছিষ্টেম মাননীয় অধ্যক্ষ মহোদয় যে ষ্টুডেণ্ট যদি 85 89 লৈকে ষ্টুডেণ্ট থাকে মাত্ৰ দুজনেই শিক্ষক তো যেতিয়া 85 বা 89 ষ্টুডেণ্ট থকা এখন প্ৰাইমাৰী স্কুল শিক্ষক দুজন এজন চাউল দালিৰ হিচাপ কৰোঁতে যায় আৰু এজন শিক্ষক আপুনি হিচাপত ধৰিব পাৰে ক্লাছ হ'ল 5টা বা 6টা তো এটা ক্লাছত যদি এজন শিক্ষক যায় বা দুজন থাকিলে দুটা ক্লাছত যাব বাকী গোটেইখিনি ল'ৰা ছোৱালীক কোনে চায় কোনে পঢ়ায় মাননীয় অধ্যক্ষ মহোদয় এইবাৰ যেতিয়া গুণোৎসৱৰ কাৰ্যসূচী চলি আছিল মই কেইবাখন বিদ্যালয়ত গ'লোঁ চকু কপালত উঠা ঘটনা হয়তো মাননীয় বাকী সদস্যসকলেও গৈছে যে একেখন বিদ্যালয় এটা ক্লাছৰুমত সোঁফালে আছে ক্লাছ 2ৰ ষ্টুডেণ্ট বাওঁফালে ক্লাছ 3ৰ ষ্টুডেণ্ট ক্লাছৰুম এটা শিক্ষকে ক্লাছ 2 পঢ়াই আছে 3খিনি বহি আছে বোলে কিয় এনেকুৱা অৱস্থা বোলে ছাৰ শিক্ষক নাই তো এই ষ্টুডেণ্টখিনি কমচে কম চকুৰ আগত ৰাখিছোঁ যাতে এই সময়খিনি খেলা ধূলা নকৰে বা উদ্ভণ্ডালি নকৰে স্কুলৰ পৰিৱেশ বেয়া নহয় এটলিষ্ট তাৰ কাৰণে আমি এনেকুৱা কৰিছোঁ ক্লাছ 1 আৰু 2 এটা ক্লাছৰুমত সোঁফালে 1 বাওঁফালে 2 সোঁফালে 3 বাওঁফালে 4 এনেকুৱা একোটা ক্লাছৰুমত 2টা 3টা ক্লাছৰুমত ষ্টুডেণ্ট বহাই এইটো গোটেই অসমৰ বাস্তৱ পিকচাৰ মাননীয় অধ্যক্ষ মহোদয় গতিকে এই বিষয়ে যদি চৰকাৰ নিশ্চিতভাৱে অৱগত আৰু তেখেতসকলে যদি এই কথা বাৰ্তাবিলাক গুৰুত্ব নিদি আজি কেৰালাই 5টা ক্লাছৰ কাৰণে 5জন শিক্ষক কম্পালচাৰী তাত যদি 50জন ছাত্ৰ আছে প্ৰাইমাৰী বিদ্যালয় 5জন শিক্ষক থাকিব লাগিব কাৰণ যেতিয়া ক্লাছ আৰম্ভ হ'ব 1 2 3 4 5 5জন শিক্ষক 5টা ক্লাছত যাব লাগিব গতিকে আমিও তেনেকুৱা এটা ছিষ্টেম যদি আমি নবনাওঁ আৰু আমি যদি 5জন ন্যূনতম 5জন শিক্ষক নিদিওঁ কেতিয়াও আমাৰ এডুকেশ্যন ছিষ্টেমটো ঠিক নহয় গতিকে মোৰ মাননীয় অধ্যক্ষ মহোদয় ৰাজ্যপালৰ ভাষণতো এনেকুৱা ধৰণৰ পলিচি থাকিব লাগে এডুকেশ্যন পলিচি এনেকুৱা নহয় চৰকাৰে কি কৰিছে ক'ত বিল্ডিং দিছে ক'ত ইউনিভাৰ্চিটি ঘোষণা কৰিছে ক'ত কি কৰিছে এইবিলাক বাজেট ভাষণত আহিব এই পলিচিবিলাক থকা দৰকাৰ যে এডুকেশ্যন পলিচি এতিয়া নিউ এডুকেশ্যন পলিচি আমি সকলোৰ আগত এডপ্ট কৰিছোঁ অসমে বাবা লোৱাৰ কাৰণে না সঁচাকৈ ইমপ্লিমেণ্ট কৰাৰ কাৰণে যদি সঁচাকৈ ইমপ্লিমেণ্ট কৰাৰ কাৰণে দ্যাট ইজ অ'কে আৰু যদি নহয় ভাৰতৰ ভিতৰত সকলোতকৈ আগত আমি এইটো গ্ৰহণ কৰিলোঁ নাম লিখাম 1 নম্বৰত মাননীয় অধ্যক্ষ মহোদয় আমাৰ লছ হ'ব ক্ষতি হ'ব আজি ৰিজনেল লেংগুৱেজবিলাকত প্ৰাইমাৰী স্কুলত শিক্ষা দিয়া হ'ব এইটো নিউ এডুকেশ্যন পলিচিত আছে আমাৰ বহু অঞ্চল আছে তাতে গাৰো বড়ো ৰাভা অসমীয়া 4টা গোৱালপাৰা আমাৰ এই অঞ্চলবিলাকতো আছে মাননীয় অধ্যক্ষ মহোদয় আপোনাৰ অঞ্চলতো আছে 4-5টা লেংগুৱেজৰ ল'ৰা ছোৱালী স্কুলত আছে শিক্ষকসকল এজন দুজন তাতে গাৰো কিতাপ আপুনি যদি ইন্ট্ৰডিউচ কৰিব বড়োও কৰিব অসমীয়া মাধ্যমতো আছে তেতিয়া ৰাভাও আপুনি তাতে দিব শিক্ষক কথা আপোনাৰ মোৰ হাতত আমি এডপ্ট কৰিলোঁ কিন্তু আমি যদি শিক্ষক নিদিওঁ শিক্ষক এপইণ্টমেণ্ট নিদিওঁ এই স্কুলবিলাকত কি অৱস্থা হ'ব আৰু প্ৰাইমাৰী স্কুলত যেতিয়া শিক্ষক নাথাকিব এজন ঠেলাৱালা ৰিক্সাৱালা গাৰ্জিয়ানো শিক্ষক নথকা স্কুলত ল'ৰা ছোৱালীক নিদিয়ে তেখেতসকলে পেটত গামোচা বান্ধি হ'লেও এই 500,000 টকা দি এই প্ৰাইভেট স্কুলত পঠায় কষ্ট হয় সেইজন ব্যক্তি কিন্তু তেখেতে বুজি পায় যে বিধায়কসকল মন্ত্ৰীসকল ডাঙৰ ডাঙৰ কথা কোৱা সেই নেতাসকল যিসকলে অসমীয়া মিডিয়ামৰ ওকালতি কৰে ভাল কথা আমিও কৰোঁ কিন্তু তেখেতসকলৰ ল'ৰা ছোৱালী ইংলিছ মিডিয়ামত পঢ়ে সেই গৰীব ঠেলাৱালা ৰিক্সাৱালাও তেতিয়া ভাবে যে মোৰ ল'ৰা কষ্ট হ'লেও মই সেই ভাল বিদ্যালয়ত পঢ়াম গতিকে নিউ এডুকেশ্যন পলিচি এডপ্ট কৰাৰ লগে লগে এই কিতাপ সব ভাষাৰ ইন্ট্ৰডিউচ কৰাৰ লগে লগে যাতে শিক্ষক নিযুক্তি দিয়া হয় এনেই যাতে এৰি দিয়া নহয় ল'ৰা ছোৱালীৰ লাইফ যাতে বৰবাদ কৰাৰ পৰিকল্পনা কৰা নহয় চৰকাৰে এই বিষয়ে তেখেতসকলে পলিচি থিৰাং কৰিব লাগে মাননীয় অধ্যক্ষ মহোদয় আপুনি যাব হাইস্কুল পাছ কৰাৰ পিছত 11-12 যোৱা বছৰ মন্ত্ৰী মহোদয়ে 126টা সমষ্টিতে কিছুমান সমষ্টিত
এখন কিছুমানত দুখন হায়াৰ ছেকেণ্ডাৰী কলে কোন হায়াৰ ছেকেণ্ডাৰী কলে যে তাতে য'ত পিজি টিচাৰ আছে হাই স্কুলত চাকৰি পাইছিল কোনোমতে পৰীক্ষা দি বেচেৰাই MA ডিগ্ৰীটো লৈছে এতিয়া 55 হা আচ্ছা দৰমহাও পোৱা নাই দৰমহাও দিয়া নাই এখেতে কৈ আছে তো এখন দুখন কৰি যে এই হায়াৰ ছেকেণ্ডাৰী স্কুল দিলে তাতে সেই শিক্ষক অলৰেডি যিসকল পিজি টিচাৰ আছে কিছুমানে অপেন স্কুলৰ পৰা ডিগ্ৰী লৈছে কোনোমতে লৈছে স্কুল শিক্ষকতা কৰি আছে সেইসকল হয়তো পিজি ইমান ভাল শিক্ষক নহয় সেইসকলক পঢ়ালে এই বিদ্যালয়সমূহত কিয় আমাৰ ল'ৰা ছোৱালী তাতে দিব নিদিয়ে এটা সব প্ৰাইভেট মাননীয় অধ্যক্ষ মহোদয় যিমান প্ৰাইভেট জুনিয়ৰ কলেজেছ আছে এইখিনি যদি আপুনি বন্ধ কৰি দিয়ে এই লাখ লাখ ষ্টুডেণ্ট ক'ত পঢ়াব চৰকাৰে আমাৰ এই ব্যৱস্থাটো আমাৰ কিয় নাই আমাৰ থাকিব লাগিব সেই ব্যৱস্থা নথকাৰ কাৰণে মজবুৰন প্ৰাইভেটত সেইসকলে গৈ আছে চৰকাৰৰ যদি ভাল ব্যৱস্থা থাকে আজি দিল্লীও যদি পাৰে অসমে আমি কিয় নোৱাৰিম নিশ্চিতভাৱে আমি পাৰিম তাৰ কাৰণে পলিচি মেকিং হ'ব লাগিব অকল নামত সেই বিদ্যালয়বিলাক দিলে নহ'ব তাতে পিজি টিচাৰ এপইণ্ট কৰক নেট সিলেক্ট পোৱা টিচাৰ আমাৰ হাতত বহুত আছে অসমত সেইসকলক নিযুক্তি দি এই 11-12ৰ কাৰণে সায়েন্স আৰ্টছ কমাৰ্চ তিনিটা ষ্ট্ৰীমৰ শিক্ষা যাতে মাননীয় অধ্যক্ষ মহোদয় ভাল হয় মাননীয় অধ্যক্ষ মহোদয় ইয়াৰ আগত আপুনি কলেজ ইউনিভাৰ্চিটি হায়াৰ এডুকেশ্যনৰ কথা কৈছে ভাৰতবৰ্ষৰ ভিতৰত সকলোতকৈ বেয়া আমাৰ পজিশ্যন আজি ইউনিভাৰ্চিটি আমাৰ ডিক্লেয়াৰ হৈ আছে ফেকাল্টি জানো তাতে আছে নতুন নতুন ডিপাৰ্টমেণ্ট আমি জানো ইন্ট্ৰডিউচ কৰিব পাৰিছোঁ নাই কৰা এই সব কৰিব লাগিব আমি অকল ঘোষণা কৰি আমি ৱৰ্ল্ড বেংকৰ পইচাখিনি লোন লৈ ডাঙৰ ডাঙৰ বিল্ডিং বনাই থৈ দিলে সেইটো এডুকেশ্যন সেইটোক আমি ভাল এডুকেশ্যন চিষ্টেম বুলি ক'ব নোৱাৰোঁ হা ওৱান অফ দ্য পাৰ্ট এইটো ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ কৰা ওৱান অফ দ্য পাৰ্ট অফ এডুকেশ্যন কিন্তু সেইখিনি এডুকেশ্যন নহয় তাতে ভাল শিক্ষক দিব লাগিব ল'ৰা ছোৱালীক সুবিধা দিব লাগিব সেইখিনি মাননীয় অধ্যক্ষ মহোদয় ইউনিভাৰ্চিটিৰ কথা মই মাননীয় অধ্যক্ষ মহোদয় এটা কথা কৈ যাম আজি ইউনিভাৰ্চিটি এইবাৰৰ মাননীয় ৰাজ্যপালৰ ভাষণতো আছে বাজেট ভাষণতো নিশ্চয় আহিব যোৱাবাৰো ঘোষণা কৰিলে এইবাৰো ঘোষণা হ'ব কিন্তু বৰপেটা জিলা ইমান ডাঙৰ জিলা 15 লাখতকৈ বেছি পপুলেশ্যন ওচৰতে গোৱালপাৰা জিলা লাগি আছে ওচৰতে দক্ষিণ হালমাৰা জিলা তাৰ কাষতে ধুবুৰী জিলা বৰপেটাৰ পৰা আৰম্ভ কৰি গোৱালপাৰা দক্ষিণ হালমাৰা ধুবুৰীলৈকে এখনো বিশ্ববিদ্যালয় নাই এই অঞ্চলৰ জনগণ মাননীয় অধ্যক্ষ মহোদয় চৰ চাপৰি ব্ৰহ্মপুত্ৰৰ চৰ দিওফালে সংখ্যালঘু অধ্যুষিত অঞ্চল ট্ৰাইবেল বিভিন্ন জাতি জনগোষ্ঠীৰ ভৰা এই অঞ্চল আমাৰ পুৰণি গোৱালপাৰা বা বৰপেটাৰ পৰা আৰম্ভ কৰি ধুবুৰীলৈকে আজি এই 4খন জিলাৰ মানুহৰ কি অপৰাধ বহুত জিলাত বিশ্ববিদ্যালয় থকাৰ পিছত আৰু এখনকৈ ঘোষণা কৰি আছে ভাল কথা এখন নহয় দুখনকৈ দিলেও অপচ কৰাৰ কোনো কথা নাই কিন্তু বৰপেটা গোৱালপাৰা আজি শালমাৰা ধুবুৰীত কিয় বিশ্ববিদ্যালয় ঘোষণা নহয় মাননীয় অধ্যক্ষ মহোদয় এতিয়া 1/3 পপুলেশ্যন বাদ দি বাকীখিনি লৈ যদি আমি চিন্তা কৰোঁ আমাৰ ৰাজ্যখন আমি কেতিয়াও এই 10খনৰ ভিতৰত আমি লৈ যাব নোৱাৰিম সেইকাৰণে মই বৰপেটা ধুবুৰী গোৱালপাৰা প্ৰত্যেক জিলাত একোখনকৈ বিশ্ববিদ্যালয় চৰকাৰে যাতে এই অহা বাজেটত ডিক্লেয়াৰ কৰে সেইকাৰণে মই আপোনাৰ মাধ্যমেদি এই উত্থাপন কৰি গৈছোঁ মাননীয় অধ্যক্ষ মহোদয় সময় শেষে হ'ব 2 মিনিট